গুড মৰ্নিং অসম। এটি সুন্দৰ ৰাতিপুৱাৰ সৈতে মই আপোনালোকক স্বাগতম জনাই আৰম্ভ কৰিবলৈ ওলাইছোঁ মোৰ ইউটিউব চেনেল ট্ৰেভেলাৰ নয়ন। বন্ধুসকল, আজি মই আপোনালোকক দেখুৱাম মোৰ এটি পুৰণি ভিডিঅ' য'ত হিমাচল প্ৰদেশৰ মানালী নামৰ ঠাইখনত কৰা কিছুমান এডভেঞ্চাৰ যেনে পেৰাগ্লাইডিং, ৰিভাৰ ৰাফটিং এইবোৰ। কিন্তু ভিডিঅ'ত আৰম্ভ কৰাৰ আগতে মই কৈ দিলোঁ যে ভিডিঅ'বোৰৰ কোৱালিটি ইমান এটা ভাল নহ'ব, কাৰণ সেইখিনি সময়ত মই ভিডিঅ'বোৰ কোনো ছ'চিয়েল মিডিয়া বা ইউটিউবত আপলোড কৰিম বুলি ভবাকৈ মই কেতিয়াও বনোৱা নাছিলোঁ। সেইবোৰ মই মেমৰিৰ কাৰণে বনাইছিলোঁ, যাতে মই ভৱিষ্যতে চাব পাৰোঁ ভিডিঅ'বোৰ কেনে হয়। তো ঠিক তেনেকেই মই সেইবোৰ ভিডিঅ' ছেভ কৰিছিলোঁ। আৰু এটা কথা, সেইখিনি সময়ত মই শকতো আছিলোঁ বহুত, কিন্তু বিশ্বাস কৰক সেইজন ময়ে হয়। এতিয়া আৰু ইমান কথা নাপাতোঁ, কাৰণ আপোনালোকে প্ৰথম ভিডিঅ'টো উপভোগ কৰক আৰু চাওক ভিডিঅ'টো কেনেকুৱা লাগে আপোনালোকক। তো আহক আপোনালোকে ভিডিঅ'টো প্ৰথম চাই লওক। আৰু এনেকেই আমি ওলাই গ'লোঁ মানালীত থকা হোটেলৰ পৰা এখন ৰেণ্টত লোৱা বাইকেৰে আৰু আগবাঢ়িলোঁ পেৰাগ্লাইডিং কৰা ঠাইখনলৈ। তেন্তে আহক আপোনালোকেও চাই লওক মোৰ পেৰাগ্লাইডিং কৰা মুহূৰ্তবোৰ। আৰু এটা কথা, পেৰাগ্লাইডিং কৰাৰ বাবদ আমাৰ প্ৰতিজনৰ পৰা 800 টকাহে দিবলগীয়া হৈছিল সেইটো সময়ত, কিন্তু মই শুনামতে আজিৰ দিনত সেইটো মূল্য 2000 টকা হৈছেগৈ। তেন্তে বন্ধুসকল আৰু পলম নকৰোঁ, আপোনালোকেও মুহূৰ্তখিনিৰ আনন্দ লওক। এতিয়া মই সম্পূৰ্ণভাৱে ৰেডি হৈ গ'লোঁ আকাশলৈ উৰা মৰাৰ বাবে, কিন্তু ভয়ো বহুত লাগিছিল। একো নাই, উৰা মাৰি দিওঁ। আৰু এইয়া বন্ধুসকল, এতিয়া মই মুকলি আকাশত। আৰু এটা কথা বন্ধুসকল, এই ভিডিঅ'খিনি কৰি থকা হৈছে তলত থকা লেণ্ডিং স্পটৰ পৰা, আৰু তাতে আমি ভাড়াত লোৱা ভিডিঅ' কেমেৰামেনজনে গোটেই ভিডিঅ'খিনি তাৰ পৰাই লৈ আছিলে। হে প্ৰভু ধন্যবাদ, কোনোমতে বাচি গ'লোঁ। আৰু ইয়াৰ পিছতে আমি ওলাই গ'লোঁ কুলু নামৰ ঠাইখনত থকা ব্যাস নদীলৈ, য'ত আমি কৰিব পাৰিলোঁ ৰিভাৰ ৰাফটিং। তেন্তে আহক এইখিনি মুহূৰ্তৰো আপোনালোকে আনন্দ লৈ লওক। আৰু বন্ধুসকল, ৰিভাৰ ৰাফটিঙৰ বাবেও সেইখিনি সময়ত প্ৰতিজনৰ বাবদ 600 টকাকৈ পৰিছিল। পোনপ্ৰথমে ছেফটিৰ কাৰণে পিন্ধি ল'লোঁ আমি লাইফ জেকেটখন, আৰু পিন্ধি ল'লোঁ হেলমেটটোও, আৰু ওলাই গ'লোঁ চিধা নাওখনলৈ। ৰিভাৰ ৰাফটিং আৰম্ভ কৰাৰ আগতে গাইডজনে কিছুমান আমাক সাৱধানতাৰ বিষয়ে বুজাই দিয়ে। আৰু সকলোবোৰ সাৱধানতা লোৱা হোৱাৰ পিছত নাওখন লৈ গাইডজনে আমাৰ এডভেঞ্চাৰ আৰম্ভ কৰে।
আৰু আহি কেতিয়া এণ্ডিং পইণ্ট পাইছিলে গমেই পোৱা নাছিলোঁ। সঁচাকেই এক শিহৰণকাৰী অভিজ্ঞতা। আশা কৰিলোঁ আপোনালোকেও জীৱনত এই অভিজ্ঞতা যাতে এবাৰ হ'লেও লয়। ভিডিঅ'টো ভাল লাগিলেনে বন্ধুসকল? কমেণ্ট কৰি জনাওক। আৰু যদি ভাল লাগিছে আপোনালোকে ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক ছাপোৰ্ট কৰক, যাতে মই প্ৰত্যেক সপ্তাহতে আপোনালোকলৈ ইয়াতকৈ ভাল ভিডিঅ' লৈ আহিব পাৰোঁ। আৰু এইখিনি কৈয়ে মই ভিডিঅ'টো শেষ কৰিব ওলাইছোঁ। আকৌ দেখা হ'ব নেক্সট সপ্তাহলৈকে। তো গুড বাই, টেক কেয়াৰ।